চেনেল JU টেক। আজি মই আলোচনা কৰিম এইটো ভিডিঅ'ৰ জৰিয়তে গুগল পেত কেনেকৈ DTH ৰিচাৰ্জ কৰিব পাৰি। প্ৰথমতে নিউ পেমেণ্টত ক্লিক কৰিব। নিউ পেমেণ্টত ক্লিক কৰাৰ পিছত বিল পেমেণ্টত ক্লিক কৰিব। বিল পেমেণ্টত ক্লিক কৰাৰ পিছত একেবাৰে ইয়াত প্ৰথমত থকা ফাৰ্ষ্ট অপশ্যনটো DTHত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত মই টাটা স্কাইটো কৰি দেখুৱাইছোঁ। ইয়াত গেট ষ্টাৰ্টত ক্লিক কৰাৰ পিছত ইয়াৰ ছাবস্ক্ৰাইবাৰ নাম্বাৰটো দি দিব লাগে। 10 ডিজিট থাকে ছাবস্ক্ৰাইবাৰ ID অৰ্থাৎ টিভি নাম্বাৰটো দিয়াৰ পিছত ইয়াত মই ছাবস্ক্ৰাইবাৰ নম্বৰটো ভৰাই দিয়াৰ পিছত তলত থকা ইয়াত একাউণ্ট নেম আছে, তাত একাউণ্ট নেমটো দিলেও হয় বা নিদিলেও হয়। এইটো মই নাই দিয়া। আৰু লিংক একাউণ্টত ক্লিক কৰিব কৈছে। লিংক একাউণ্টত ক্লিক কৰি দিয়াৰ পিছত কিমান ৰিচাৰ্জ কৰিব সেইটো ইয়াত লিখি দিব। মই ইয়াত 500 কৰিছোঁ, গতিকে 500 লিখি দিলোঁ। লিখি দিয়াৰ পিছত ৰাইটত ক্লিক কৰি দিওঁ। ৰাইটত ক্লিক কৰাৰ পিছত প্ৰচেছটো পে কৰি দিব। প্ৰচেছটো পে কৰাৰ পিছত ৰিচাৰ্জ হৈ যাব।